পানীখাইটি ডেম্পৰ মালিকক ধন বিচাৰি আৰক্ষীৰ জালত পৰিছে এজন যুৱক। আটকাধীন যুৱকজন মহানগৰীৰ গীতানগৰৰ বিদ্যুৎ চৌধুৰী বুলি জানিব পৰা গৈছে। আমগাঁৱৰ জামি মছজিদৰ সমীপৰ আলি ডেম্পত আটক কৰা হৈছে যুৱকজনক। যুৱকজনে প্ৰতিদিনে ডেম্পৰ মালিকৰ পৰা বিচাৰি আহিছিল ধন। ডেম্পৰ মালিকে পইচা দিবলৈ অমান্তি হোৱাত যুৱকজনে মালিকৰ বিৰুদ্ধে উত্থাপন কৰে বহু অভিযোগ। বুধবাৰৰ দিনাও ডেম্পৰ মালিকৰ পৰা ধন বিচাৰি অহাৰ সময়তেই পানীখাইটি আৰক্ষীয়ে আটক কৰিছে যুৱকজনক। সুযোগ বুজি পলায়ন কৰিছে আন তিনিজনকৈ যুৱকে। তই গাড়ী লুট কৰি আছা? আৰে মই গাড়ী লুট কৰি আছো, মই কি চুৰি মাল ৰাখছো নেকি? মই 500 টকা দিব লাগে। নাই 500 টকা লাগে, লাষ্টত নাই, মই আহিছো 200 টকা হ'লে দে। মই কৈছো তই ডেইলি ডেইলি যে পইচা নিবা, আহ তোৰ কিয় পইচা ল'বা? মই কি চুৰি কৰিব আহিছো? তই বিজিত দোকান কৰি আছিলি, বিজিত দোকান কৰিছিলা যে 5 বছৰ আগত মই বাদ দি আহিছো, এতিয়া ইয়াতে মই বিজনেছ কৰি আছো, মই কিয় পইচা দিম তহঁত? নাই তোৰ তাতে ৰেলৰ মাল আছে, মই মিডিয়া মাতিম এতিয়া, মাত মিডিয়া কয়, নহ'লে মই ডিজিপিৰ নাম লৈছা তই? মই ক'ত ডিজিপিৰ নাম লৈছো? মই ডিজিপি চিনি নাপাওঁ, মই পুলিচকে কোনোদিন আমি নামাটো দেখা নাপাওঁ, আৰু তোৰ পইচা লাগে? নাই নাই, মই মিডিয়া মাতি আছোঁ। তেতিয়া ফোন কৰি কৰি আপোনাক মাতি আছে, গাড়ীখন ওলাব নিদিয়ে, গেটৰ সন্মুখত বহিব ইয়াতে।